সামাজিক মাধ্যমত চৰ্চাৰ বিষয় এখন বিয়া। ৰণদীপ হুদা আৰু লিন লেশ্ৰামৰ এই সুন্দৰ মণিপুৰী বিয়াখনে এতিয়া সকলোৰে প্ৰশংসা বুটলিছে। মণিপুৰৰ পৰম্পৰাগত সাজপাৰ পৰিধান কৰি মডেল অভিনেত্ৰী লিন লেশ্ৰামৰ সৈতে বিবাহপাশত আবদ্ধ হয় ৰণদীপ হুদা। বৰযাত্ৰাৰে আৰম্ভ হোৱা এই বিয়াত মণিপুৰী হিন্দু বিয়াৰ পৰম্পৰাগত ৰীতি নীতি সকলো সম্পন্ন কৰা হয়। 47 বছৰীয়া ৰণদীপৰ কইনা হৈছে 37 বছৰীয়া কন্যা লিন। নিচেই অনুষ্ঠিতীয়াকৈ অনুষ্ঠিত কৰা এই বিয়াত দুয়োৰে পৰিয়ালৰ সদস্য আৰু ঘনিষ্ঠ বন্ধু উপস্থিত থাকে। কোনো ধৰণৰ ব্যয়বহুলতাৰ পৰিচয় নিদিয়াকৈ, অনাকাংক্ষিত আড়ম্বৰতা নৰখাকৈ এই বিয়াখন সম্পন্ন হোৱাৰ কাৰণে এতিয়া অনুৰাগীয়ে প্ৰশংসাৰে উপচাই পেলাইছে দুয়োকে। ইম্ফলৰ পৰা বিশ্বজিৎ মইতাই, নিউজ 18।